ভিডিঅ'টোত মই পুনৰালোচনা চেপ্টাৰটোৰ দ্বিতীয় খণ্ড বৰ্গৰ বৰ্গমূলৰ এক্সাৰচাইজ আৰটোৰ প্ৰশ্ন কেইটামান আলোচনা কৰিম। ছয় নম্বৰৰ পৰা আগতে ওৱানৰ পৰা ফাইভলৈ আগৰ ভিডিঅ' এটাত কৰি দিয়া হৈছে। এতিয়া ছয় একটো আছে, প্ৰশ্নটো আছে 4, 6, 8। এতিয়া আমি উৎপাদক বিশ্লেষণ কৰিম। 4, 6, 8ৰ 2 এৰে 2 2 গুণ 4, 2 3 গুণ 6, 2 4 গুণ 8। ঠিক তেনেদৰে 2 এৰে আকৌ 234ক 2 1 গুণ 2, 2 1 গুণ 2, 1 ৰ 14, 2 7 গুণ 14। এতিয়া আকৌ 3 এৰে যাব, 3 3 গুণ 9, 10 11, 7 যাব, 3 9 গুণ 27, 3 1 গুণ 3, 3 3 গুণ 9। যিহেতু 13টো মৌলিক সংখ্যা, ছ' ইয়াক হৰণ কৰিব নোৱাৰি। এতেকে 4, 6, 8 ইকুৱেল 2 × 2 × 3 × 3 × 13। এতিয়া আপোনালোকে নিশ্চয় দেখিছে ইয়াৰ যদি 13টো নোহোৱা হৈ যায় তেতিয়াহ'লে 2 × 2 × 13 × 13। ছ' দুয়োফালে আমি 13ৰে হৰণ কৰি দিব লাগিব, তেতিয়া আমি এটা পূৰ্ণবৰ্গ সংখ্যা পাম। এতেকে 13ৰে হৰণ কৰিলে 4, 6, 8 সংখ্যাটো এটা পূৰ্ণবৰ্গ সংখ্যা হ'ব, হ'ব 6, 2। 2 নম্বৰ প্ৰশ্নটোত আছে 1, 5, 8, 4 চলিউচন, 1, 5, 8, 4 এতিয়া হৰণ কৰিব লাগিব। 1, 5, 8, 4 2 এৰে যাব, 2 7 গুণ 14, 1 ৰ 18, 2 9 গুণ 18, 2 2 গুণ 4। আকৌ 2 এৰে যাব, 2 3 গুণ 6, 1 ৰ 19, 2 9 গুণ 18, 1 2 ফালে 12 হ'ব, 2 6 গুণ 12। 2 এৰে যাব, 2 1 গুণ 2, 1 ৰ 19, 2 9 গুণ 18, 1 2 16 হ'ব, 2 8 গুণ 16। আকৌ ইফালে 2 এৰে যাব, 2 9 গুণ 18, 1 ৰ 18 হ'ব, 2 9 গুণ 18। এতিয়া ইয়াক 3 এৰে যাব, 3 3 গুণ 9, 3 3 গুণ 9। আকৌ ইয়াক 3 এৰে যাব, 3 × 3, 3 1 গুণ 3, 11। এতেকে 1, 5, 8, 4 ইকুৱেল 2 × 2 × 2 × 2, 1 2 3 4, 4টা, আৰু ইফালে 3 2 3 × 3 × 11। এতিয়া নিশ্চয় দেখিছে এইটো অমিল হৈ আছে, বাকীকেইটা জোৰত আছে, সেইবাবে আমি যদি দুয়োফালে 11ৰে হৰণ কৰি দিওঁ তেতিয়া সংখ্যাটো পূৰ্ণবৰ্গ সংখ্যা হ'ব। হৰণ কৰাটো বাৰু মই কৈ দিয়া নাই, এইটো নকৰিলেও হ'ব, কাৰণ প্ৰশ্নটোত সুধিছে কি সংখ্যাৰে হৰণ কৰিলে, হৰণ কৰি দেখুৱাবলৈ দিয়া নাই। ছ' এতেকে 11ৰে হৰণ কৰিলে 1, 5, 8, 4 সংখ্যাটো পূৰ্ণবৰ্গ সংখ্যা হ'ব। এইটো বাৰু আপোনালোকে লিখি ল'ব। এতিয়া 6ৰ 3টো আৰম্ভ কৰোঁ, 2, 6, 4, 5 চলিউচন, ইয়াক 2, 6, 4, 5 ডিভাইড বাই, যিহেতু শেষত 5 আছে ইয়াক 5ৰে হৰণ কৰিলে যাব, 5, 6, 5, 4, 20, 5, 5, 25, 5 × 5, 25, 1 ৰ 14 হ'ব, 5 2 গুণ 10, 4 ফালে যাব 45, 5 9 গুণ 45, 5 29। আমি জানো 23ৰ বৰ্গ 529, 23, 23। আপোনালোকে যদি এইটো বৰ্গ কেইটামান সংখ্যা জানি ল'লে ভাল, কাৰণ এইটো যদি নাজানে তেন্তে কৰোঁতে বহুত সময় যাব। এতেকে 2, 6, 4, 5 ইকুৱেল 23 × 23 × 5। এতিয়া আমি এই সংখ্যাটোক 5ৰে হৰণ কৰিলে বৰ্গ সংখ্যা পাম। এতিয়া আপোনালোকে নিশ্চয় বুজি পাইছে 529, 23 × 23। এতেকে 5ৰে হৰণ কৰিলে 2, 6, 4, 5 সংখ্যাটো এটা পূৰ্ণবৰ্গ সংখ্যা হ'ব। এতিয়া আমি 4 নম্বৰটোলৈ যাওঁ, 1, 6, 2, 0, 1, 6, 2, 0 চলিউচন, ইয়াক এতিয়া উৎপাদক বিশ্লেষণ কৰিম। 2 এৰে হৰণ কৰিম, 2 8 গুণ 16, 2 1 গুণ 2, 2 0 গুণ 0, 2 4 গুণ 8, 2 0 গুণ 0, 2 5 গুণ 10। এতিয়া 2 এৰে নাযায়, 5ৰে যাব নিশ্চয়, 5, 5 8 গুণ 40, 5 1 গুণ 5, 81। এতিয়া 9ৰে যাব, 9 × 9, 81। এতেকে 1, 6, 2, 0 ইকুৱেল 2 × 2 × 5, 5টো বাৰু শেষত লিখোঁ, কাৰণ এটা আছে 9 × 9 × 5,
ইয়াত নিশ্চয় গম পাইছে পাঁচেৰে হৰণ কৰিলে এইটো এটা পূৰ্ণবৰ্গ সংখ্যা হ'ব, সেইটো লিখি দিলি হ'ল, এইটো মই আৰু নিলিখোঁ, সেইটো হ'ল বাৰু। এতিয়া সাত নম্বৰ প্ৰশ্নটো আলোচনা কৰিম। সাত নম্বৰ প্ৰশ্নটো বাৰু নিলিখোঁ, দীঘল আছে। প্ৰশ্নটো আছে, সেনা কেম্প এটাত নায়কজনে 1764 সৈন্যক বৰ্গাকাৰ ৰূপত এনেদৰে থিয় কৰালে যাতে দীঘে পথালী শাৰীবোৰত সমান সংখ্যক সৈন্য থাকে, প্ৰতিটো শাৰীত কেইজনকৈ সৈন্য আছিল? ইয়াতে আমি নিশ্চয় বৰ্গমূল ওলাব লাগিব 1764ত। এতিয়া একৰ চলিউশ্যন লিখিছোঁ বাৰু, দিয়া আছে সেনা কেম্পত, সেইখিনি বাৰু কিতাপৰ পৰাই লিখি লৈছোঁ। সেনাৰ কেম্প এটাত নায়কজনে 1764 সৈন্যক বৰ্গাকাৰ ৰূপত থিয় কৰালে যাতে দীঘে পথালিয়ে সমান সংখ্যক সৈন্য থাকে। মই প্ৰশ্নটো লিখা নাই বাৰু, এইখিনি গোটেইখিনি একেবাৰে লিখি দিছোঁ, কিন্তু আপোনালোকে ইমান লিখি থাকিব নালাগে। দিয়া আছে শাৰীটোত দীঘে পথালিয়ে শাৰীবোৰত সমান সংখ্যক সৈন্য আছে, এইটো লিখি দিলেই হ'ল। সকলোৰে লিখাটো বেলেগ বেলেগ হ'ব পাৰে, কিন্তু উত্তৰটো যে একে হ'ব। এতিয়া মই বৰ্গমূল ওলাম। বৰ্গমূলটো মই হৰণ পদ্ধতিৰে কৰিলে সহজ হয়, কিন্তু মই ইয়াত উৎপাদক বিশ্লেষণ পদ্ধতিৰে ব্যৱহাৰ কৰি ওলাম 1764। এতিয়া দুইৰে হৰণ কৰিম, দুই 8 দুগুণ 16, একটো যাব এইফালে 16 হ'ব, 8 দুগুণ 16, 2 দুগুণ 4, আকৌ 2ৰে যাব 2 4 গুণ 8, 2 4 গুণ 8, 2 1 গুণ 2, 461 হ'ব, 41 হ'ব। ইয়াক 3ৰে যাব নিশ্চয়, 3ৰে 3 1 গুণ 3, 14 হ'ব, 3 4 গুণ 12, 2 ৰ'ব 21, 3 7 গুণ 21, এতিয়া 147ক আমি 3ৰে দিম। আকৌ 3 3 গুণ 9, 3 4 গুণ 12, 4 বাৰ হ'লে 2 ৰ'ব 27, 3 9 গুণ 27, এতিয়া আকৌ 49ক 7 7 গুণ 49, এতিয়াকে 1764 ইকুৱেল 2 × 2 3 × 3 7 × 7, এতিয়াকে ইয়াৰ বৰ্গমূল হ'ব ৰুট অফ 1764 ইকুৱেল 2 × 3 × 7 ইকুৱেল 3 × 6 = 7 × 42, এতিয়াকে প্ৰতিশাৰীত 42জনকৈ সৈন্য আছিল। 8 নম্বৰ প্ৰশ্নটো আলোচনা কৰিম। 8 নম্বৰ প্ৰশ্নটো দি আছে, 4 9 10ৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যাটো উলিওৱা। এতিয়া চলিউশ্যন দিছোঁ বাৰু, 4 9 10ৰে হৰণ কৰিব পৰা আটাইতকৈ সৰু পূৰ্ণবৰ্গ সংখ্যা। এতিয়া আমি 4 9 10ৰ উৎপাদক বিশ্লেষণ কৰিম একেলগে, 2ৰে 2 দুগুণ 4, 2ৰে 9ক নাযায় চ' 9 দিলোঁ, 2 5 গুণ 10, এতেকে আমি প্ৰথমতে 4 9 10ৰে হৰণ চোৱা আটাইতকৈ সৰু সংখ্যাটো উলিয়াই লৈছোঁ। এতেকে 4 9 10ৰে হৰণ যোৱা আটাইতকৈ সৰু সংখ্যা ইকুৱেল 2 × 2 = 9, 9 × 5, 2 × 2 = 4, 4 × 5 = 20, 2 × 9 = 18, 180। ঠিক 4 9 10ৰে হৰণ যোৱা আটাইতকৈ সৰু সংখ্যাটো হ'ল 180। এতিয়া আমি 180ৰ আকৌ পুনৰ উৎপাদক বিশ্লেষণ কৰিম। 2ৰে 180ক যাব, 2 9 = 18, 90 বাৰ, 2ৰে 90 = 45, আকৌ 45ক বাৰু 2ৰে নাযায়, 3ৰে যাব, 3 15 = 45, চ' 15ক আকৌ 3ৰে যাব, 3 × 5, এতিয়াকে
180 equal 2 into 2 into 3 into 3 into 5 এটা আপোনালোকে দেখিছে পাঁচটো জুৰিয়া ভাবে নাই বাকি দুটা জুৰিয়া ভাবে আছে আমি যদি এটা পূর্ণবর্গ সংখ্যা পাও তেনেহলে পাছেৰে হৰণ কৰিব লাগিব বা পাছেৰে পূৰণ কৰিব লাগিব আমি এতিয়া পূৰণ কৰি নিম পাছেৰে 180 into 5 equal 2 into 2 into 3 into 3 into 5 into 5 এতিয়া 5 গুণ গুণ 0 5 8 গুণ 40 0 হতে গেল 4 5 5 গুণ 5 5 4 9 900 equal 2 into 2 into 3 into 3 into 5 into 5 এতিয়া আপোনালোকে নিশ্চয় দেখিছে 900 এটা পূর্ণবর্গ সংখ্যা হল এইটোৱে উত্তৰ হ'ব এতেকে 4 9 10 4 9 10 ৰে হৰণ যোৱা আটাইতকৈ সৰু পূর্ণবর্গ সংখ্যাটো হল 900 এতিয়া 9 নম্বৰটো আৰম্ভ কৰিম 9 নম্বৰটো দিয়া আছে হৰণ পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা হৰণ পদ্ধতি আমি নিশ্চয় আগতে পাই আহিছোঁ তথাপি মই এবাৰ কৈ ভালদৰে কৈ দিম বাৰু 2116 ইয়াৰ দুটা ভাগত ভাগ কৰিব লাগিব দুটা এককৰ বৰাবৰ দুটা ভাগত ভাগ কৰিলোঁ এতিয়া আমি এনেকুৱা এটা সংখ্যাৰ বৰ্গমূল ল'ব লাগিব যিটো একৈছতকৈ সৰু বা একৈছৰ সমান হ'ব এতিয়া আমি চাৰিৰ বৰ্গমূল চাৰি চাৰি গুণ ষোল্ল পাঁচৰ বৰ্গমূল 25 চ' আমি চাৰি ল'ম নিশ্চয় কাৰণ একৈছতকৈ সৰু হ'ব লাগিব সৰু বা সমান চাৰি ল'লে চাৰি চাৰি গুণ ষোল্ল এতিয়া একৈছৰ ষোল্ল গ'লে পাঁচ থাকিব ষোল্ল পাঁচশ ষোল্ল এইটো জোৰা এক লগত নামিব আৰু ঠিক তেনেদৰে এতিয়া আকৌ চাৰি ডাবল হ'ব চাৰি ডাবল হ'লে 4 × 2 = 8 এতিয়া 516 আমি চাব লাগিব কি সংখ্যাৰ বৰ্গ বৰ্গ ল'লে বা দুটা সংখ্যা পূৰণ কৰিলে একে সংখ্যা পূৰণ কৰিলে ডেট মিনছ বৰ্গ কি সংখ্যাৰ বৰ্গ ল'লে শেষত ছয় থাকে এতিয়া আমি ষোল্ল চাৰিৰে হেৰি কৰিলে পাম চাৰি চাৰি গুণ ষোল্ল ছয় হাতী গ'লে চাৰি আঠ গুণ 32 33 চ' 516তকৈ সৰু হৈ যাব আমি বেলেগ এটা চাওঁ ছয় ছয় গুণ 37 ছয়ৰেও আমি কৰিব পাৰোঁ দুয়োফালে কিন্তু একে দিব লাগিব ইয়াত যদি ছয় দিওঁ ইয়াতো ছয় দিব লাগিব চ' ছয় ছয় গুণ 37 ছয় হাতী গ'লে 3 ছয় আঠ গুণ 8 ছয় গুণ 48 49 50 51 51 এতিয়া আমি নিশ্চয় পালোঁ এতেকে 2116ৰ ৰুট অভাৰ 2116 ইকুৱেল 46 ইমানৰ বৰ্গমূল ইমান পালোঁ এতিয়া আমি দুই নম্বৰটো চাম দুই নম্বৰটো আলোচনা কৰিম দুই নম্বৰ 4761 4761 চলিউশ্যন 4761 আমি ইয়াক 7 গুণ 49 নহয় অলপ সৰু হ'ব চ' ছয় দিব লাগিব ছয় ছয় গুণ 37 সাতৰ ছয় গ'লে 1 চাৰি তিনি গ'লে 1 1061 ছয় দুগুণ 12 ইয়াত ডাবল কৰিলে 12 হ'ব নিশ্চয় 12 আৰু ইফালে শেষত 1 থাকিলে কি সংখ্যা দিলে শেষত 1 থাকিব 1ৰ বৰ্গ কৰিলে 1 থাকিব কিন্তু আৰু 9ৰ বৰ্গ কৰিলে 1 থাকিব আমি এতিয়া 9ৰে চাম 9ৰে হ'ব লাগে চ' 9টো দিলোঁ 9 নগুণ 81 1 হাতে গ'ল 8 ন দুগুণ 18 18 19 20 21 22 23 24 25 26 ছাব্বিছ হ'ব ছাব্বিছৰ ছয় আইফালে হাতে গ'ল 2 আৰু 9 এগুণ 9 10 11 0 এতেকে ৰুট অভাৰ 4761 ইকুৱেল 69 বুজি পাইছে নিশ্চয় এতিয়া আমি 4 × 3টো কৰিম 576 576 থাকিলে চলিউশ্যন 576 এতিয়া এইটো জোৰা হ'ব এটা আৰু এটা ইয়াক থাকিলে ইয়াক এতিয়া দুইৰে কৰিম আমি দুইৰ বৰ্গ কৰিলে 2 × 2 = 4 176 এতিয়া দুই দুগুণ 4 হ'ব 4 হ'লে
এতিয়া আমি কি চাৰি চাৰিগুণ ষোল্ল, চাৰি চাৰিগুণ ষোল্ল হ'লে চাৰি দিব পাৰোঁ, শেষত ছয় আছে যিহেতু, চাৰি চাৰিগুণ ষোল্ল ছয় হাতী গেলে চাৰি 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 চাৰিগুণ ষোল্ল, ষোল্ল একে সোতৰ, চাৰি দিলে নিশ্চয় হ'ব, ছয় চাৰি দিলোঁ, চাৰি চাৰিগুণ ষোল্ল ছয় হাতী গেল এক, চাৰি চাৰিগুণ ষোল্ল একে সোতৰ, ওৱান টুৱেণ্টি ফ'ৰ, এতিয়াকে ৰুট অভাৰ ফাইভ ছেভেন ছিক্স ইকুৱেল টুৱেণ্টি ফ'ৰ। ঠিক তেনেদৰে আমি এতিয়া চাৰিৰ চাৰি নম্বৰটো চা ন চৰি এইটো ন হ'ব লাগিছিল, চাৰি দিয়া গৈছে, ন নাইন হ'ব লাগিছিল, নাইন, এতিয়া নাইনৰ চাৰি নম্বৰটো চাম, চাৰি নম্বৰটো দি আছে ছিক্স জিৰ' এইট ফ'ৰ চলিউশ্যন, ছিক্স জিৰ' এইট ফ'ৰ, ইয়াক এতিয়া আমি ষাঠি, ষাঠি হ'লে আমাৰ সাত সাত গুণ ঊনপঞ্চাছ, আঠ আঠ গুণ চৌষষ্ঠি, ছ' সাতবাৰ সাতেৰে দিম, ফৰ্টি নাইন, ফৰ্টি নাইন দহৰ ন গ'লে ওৱান, ফাইভ অ' ফ'ৰলৈ ওৱান থাকিব, এইট ফ'ৰ, এতিয়া ছেভেন ইণ্টু টু ফৰ্টিন, এতিয়া আমি শেষত চাৰি থাকিলে চাৰি দিব পাৰোঁ, চাৰি দিলে চাৰি চাৰি গুণ ষোল্ল ছয় চৰি দুই দিব পাৰোঁ, দুই দিলে দুই দুগুণ চাৰি আৰু দুয়েৰে চাৰিগুণ আঠ, দুই এগুণ দুই, সৰু হ'ব নিশ্চয়, চ' আমি ইয়াক ছয় ছয় আঠ আঠ গুণ চৌষষ্ঠি এইট দিম, আঠবাৰ দিম, এইট ইণ্টু এইট ছিক্সটি ফ'ৰৰ ফ'ৰ ছিক্স, আনচাৰ হ'ব বত্ৰিছ, বত্ৰিছে ছয়ে আঠত্ৰিছৰ আঠ, সাতে গেল দুই আৰু তিনি, তিনি গ'লে আঠে গুণ আঠ, আঠ ন দহ এঘাৰ, নিশ্চয় বুজি পাইছে আপোনালোকে, এতিয়াকে ৰুট অভাৰ ছিক্স জিৰ' এইট ফ'ৰ ইকুৱেল ছেভেণ্টি এইট, বৰ্গমূলকেইটা আপোনালোকে নিশ্চয় বুজি পাইছে। এতিয়া দিয়া আছে তলৰ দশমিক সংখ্যাবোৰৰ বৰ্গমূল নিৰ্ণয় কৰা দহ নম্বৰ প্ৰশ্নটোৰ, এতিয়া দহ নম্বৰ ওৱান টুৱেল্ভ পইণ্ট টু ফাইভ চলিউশ্যন, এতিয়া টু অ' চৰি ওৱান জিৰ' পইণ্ট টু ফাইভ, ইয়াক আমি এতিয়া দুটা ভাগ কৰিলোঁ, বাৰকেইটা আৰু পঁচিছকেইটা, এতিয়া আমি দুইৰ বৰ্গ চাৰি, তিনি বৰ্গ ন ছয়, চাৰি বৰ্গ ষোল্ল, ছ' তিনিৰে দিম, থ্ৰী ইণ্টু থ্ৰী নাইন, থ্ৰী থ্ৰী টুৱেণ্টি ফাইভটো নামি আহিব, এতিয়া তিনি থ্ৰী ইণ্টু টু ছিক্স, ছিক্স হ'লে এতিয়া আমি শেষত পাঁচ আছে, ছ' পাঁচেৰে আমি কৰি চাব পাৰোঁ, দশমিক দি দুইফালে পাঁচ দিলোঁ, পাঁচ পাঁচ গুণ পঁচিছৰ পাঁচ, সাতে গেল দুই, পাঁচ ছয় গুণ ত্ৰিছ, বত্ৰিছ জিৰ', এতিয়াকে ৰুট অভাৰ ওৱান ওৱান টু পইণ্ট টু ফাইভ ইকুৱেল থ্ৰী পইণ্ট ফাইভ, এতিয়া ঠিক তেনেদৰে আমি দহৰ ৰুটটো চাওঁ বাৰু, টুৱেণ্টি ফ'ৰ পইণ্ট জিৰ' ওৱান, টুৱেণ্টি ফ'ৰ পইণ্ট জিৰ' ওৱান চলিউশ্যন, টুৱেণ্টি ফ'ৰ পইণ্ট জিৰ' ওৱান, ইয়াক চৌব্বিছক ছয় ছয়গুণ চাইত্ৰিছ, পাঁচ পাঁচ গুণ পঁচিছ, চাৰি চাৰিগুণ ষোল্ল, সোতৰ সোতৰ ঊনৈছ বিছ একৈছ বাইছ তেইছ চৌব্বিছ আঠ ৰ'ব, এইট পইণ্ট জিৰ' ওৱান, চ' আমি চাৰি আঠ কৰি দিলোঁ, চাৰি দুগুণ আঠ, এতিয়া আমি এতিয়া আমি চাইছোঁ শেষত ওৱান আছে, চ' নৱেৰে যাব পাৰে, ওৱানেৰে গ'লেতো একাশী হৈ যাব, চ' নৱেৰে আমি ট্ৰাই মাৰিম, পইণ্ট নাইন নাইন, ন ন গুণ একাশী ৰৈ কাটি গেল আঠ, চ' ন আঠ গুণ বাসত্তৰ, তেসত্তৰ চৌসত্তৰ পঁয়সত্তৰ ছয়সত্তৰ সত্তৰ সত্তৰ ঊনাশী আশী আশী এইট্টি ওৱান জিৰ' এইট, চ' এতিয়াকে ৰুট অভাৰ টুৱেণ্টি ফ'ৰ পইণ্ট জিৰ' ওৱান ইকুৱেল ফ'ৰ পইণ্ট নাইন, নিশ্চয় কেনেকৈ হৈছে বুজি পাইছে, ফ'ৰ পইণ্ট নাইন, এতিয়া দহৰ তিনি নম্বৰটো চাওঁ, ওৱান ফ'ৰ ছিক্স পইণ্ট ফ'ৰ ওৱান চলিউশ্যন, ওৱান ফ'ৰ ছিক্স পইণ্ট ফ'ৰ ওৱান, ইয়াক দুটা ভাগ কৰিলোঁ, ওৱান আছে একৰ একাষৰি, ওৱানক চাওঁ এতিয়া, ওৱান ইণ্টু ওৱান ওৱান, চ' ফৰ্টি ছিক্স ৰৈছে পইণ্ট ফ'ৰ ওৱান, এতিয়া ওৱানক ডাবল কৰিলে দুই হ'ব, দুই হ'লে দুয়ক আমি আকৌ ফৰ্টি ছিক্স আছে, চ'
এতিয়া দুই দুগুণ চাৰি, দুই দুগুণ দুই, তিনি দিলে বেছি হৈ যাব, ছিক্সটি নাইন হ'ব। চ' দুয়েৰে চাওঁ, দুই দুগুণ চাৰি, দুই দুগুণ চাৰি, ফৰ্টি ছিক্স, ফৰ্টি ফ'ৰ। চ' ছিক্স মাইনাছ ফ'ৰ টু, টু ফ'ৰ ওৱান থাকিল। এতিয়া আমি দুই ডাবল কৰিলে ফ'ৰ হ'ব, ফ'ৰ। চ' পইণ্ট আহিল, যিহেতু শেষত ওৱান আছে, চ' আমি গম পাইছোঁ ওৱান ইয়াত দিলেও ছেম থাকিব। ওৱান ইণ্টু ওৱান ওৱান, ওৱান ইণ্টু ফ'ৰ ফ'ৰ, ওৱান ইণ্টু টু টু জিৰ'। এতিকে ৰুট অফ ওৱান ফ'ৰ ছিক্স পইণ্ট ফ'ৰ ওৱান ইকুৱেল টুৱেল্ভ পইণ্ট ওৱান। এতিয়া আমি দহৰ চাৰি নম্বৰটো চাম। চাৰি নম্বৰটোত আছে ওৱান জিৰ' টু পইণ্ট জিৰ' ওৱান। চলিউশ্যন ওৱান জিৰ' টু পইণ্ট জিৰ' ওৱান। চ' দুটা ভাগ কৰিলোঁ, ওৱান থাকিল, ওৱান ইণ্টু ওৱান ওৱান জিৰ' টু জিৰ' ওৱান থাকিল। চ' ওৱান ইণ্টু টু টু, চ' টু জিৰ' ওৱান। এবাৰ টুৰ আগত জিৰ' আছে, চ' এবাৰ জিৰ' দি দিলোঁ, জিৰ' ইণ্টু জিৰ' জিৰ' টু, জিৰ'টো ডাবল কৰিলে জিৰ' হ'ব নিশ্চয়। এতিয়া পইণ্ট ওৱান, ওৱান দিলোঁ, ওৱান ইণ্টু ওৱান জিৰ' ইণ্টু জিৰ' ইণ্টু জিৰ' ইণ্টু ওৱান জিৰ' জিৰ' ইণ্টু টু টু। চ' এতিকে ৰুট অফ ওৱান জিৰ' টু পইণ্ট জিৰ' ওৱান ইকুৱেল টেন পইণ্ট ওৱান। নিশ্চয় বুজি পাইছে আপোনালোকে। এতিয়া এলেভেনৰ ওৱান প্ৰশ্নটোত আছে, তলৰ কোনটো সংখ্যাৰ কোনটো সংখ্যা অযুগ্ম সংখ্যাৰ বৰ্গ। আমি জানো অযুগ্ম সংখ্যাৰ বৰ্গ সদায় অযুগ্ম হয়, চ' ওৱান ছিক্সটি নাইনটো হ'ব। ওৱান ছিক্সটি এক ওৱানৰ চৰি ওৱানৰ চলিউশ্যন দুই নম্বৰটো হ'ব। আমি জানো অযুগ্ম সংখ্যাৰ বৰ্গ সদায় অযুগ্ম হয়, চ' আৰু বি নম্বৰটো আছে ইলেভেনৰ বি, তলৰ কোনবোৰৰ একক স্থানত ওৱান থাকিব। আমি ন ন গুণ একাশী, ঊনৈছৰ থাকিব নিশ্চয়, ঊনৈছৰ একক স্থানত নিশ্চয় এক থাকিব, কাৰণ নৰ বৰ্গ কৰিলে একাশী হয়। এতিয়া চি নম্বৰটো, ওঠৰ স্কুৱেৰ আৰু ঊনৈছ স্কুৱেৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে। এতিয়া আমি চি নম্বৰটো চাম। আমি কিতাপত পাইছোঁ যে এনৰ বৰ্গ আৰু এন প্লাছ ওৱানৰ বৰ্গৰ মাজত টুৱাইছ এনটা স্বাভাৱিক সংখ্যা থাকে। চ' এন আমি যদি ইয়াক এন ওঠৰ বুলি ধৰোঁ, এন প্লাছ ওৱান ঊনৈছ, তেতিয়াহ'লে টুৱাইছ এন ইকুৱেল টু ইণ্টু এইটিন, থাৰ্টি ছিক্স হ'ব। চ' চলিউশ্যন থাৰ্টি ছিক্স। তলৰ কোনটো বৰ্গ সংখ্যা নহয়, ডি নম্বৰটো আছে। আমি নিশ্চয় গম পাইছোঁ বৰ্গ সংখ্যাত শেষত দুই থাকিব নোৱাৰে, দুই তিনি আঠ থাকিব নোৱাৰে। চ' ফাইভ ছেভেণ্টি টুটো এটা বৰ্গ সংখ্যা নহয়। ইটো আছে ৰুট অভাৰ টুৱেণ্টি টু, ফাইভ ইকুৱেল ফ'ৰ ফাইভ হ'লে এইটো ইকুৱেল কিমান হ'ব, টুৱেণ্টি পইণ্ট টু ফাইভ ইকুৱেল ৱাট। চ' চলিউশ্যন ফ'ৰ পইণ্ট ফাইভ, দুই নম্বৰটো কেনেকৈ হ'ল নিশ্চয় আপোনালোকে গম পাইছে। চ' থেংক ইউ।